এইখিনি কোন জেগা হয় সেইটো মই এতিয়া নকওঁ ৰাস্তাত গম পাব যে কেনেকৈ জেগাত আহিছোঁ আমি অকণমান গাঁৱলীয়া পৰিৱেশ হয় এইফালে চব পাহাৰো আছে ফাইনেলি আহি পাই গ'লো মাহীহঁতৰ ঘৰত আৰু মাহীয়ে দেখিবলৈ পাইছে আমাক চাহ জলপান এনেকৈ উলিয়াই দিলে আৰু এইফালে কৰিছে মাৰো টেনবিধ আৰু মাহীয়ে আলহী বুলিবলৈ বহুত ভাল পায় সেইকাৰণে আমাক বহুত মৰম যেনেৰে মাতে আৰু আমি যাওঁ মাহী ঘৰলৈ আহি পাই গলো শিলৰ খনিত আৰু চাৰিওকাষে দেখিবলৈ পাইছে শিলে শিল আৰু আগফালে দেখিবলৈ পাইছে পাহাৰ আৰু আগলে আছে আমাৰ দয়াং নদী যিহেতু পাহাৰৰ মাজেদি বৈ আহিছে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ জৰিয়তে দয়াং নদী এইফালে চাওক নদী আৰু এইখন জলঙা দলং আমি ইয়াত আগতে স্কুলৰ পৰা পলাই পেলাই আহোঁ গাড়ী এইখনত উঠিবলৈ এতিয়া চাওক এইখন মানে অলপমান হেৰি হৈছে এই মানে কাঠ চাটবোৰ ভাঙি আছে সেইকাৰণে এইফালে এইখন বনাই দিলে এয়া চাওক আমি আহি পাই গ'লোঁ আপোনালোকক অকণমান দেখুৱাম এইটো পাহাৰ হয় পাহাৰৰ ভিউটো এনেকুৱা আৰু এইখন দলং নতুনকৈ বনাইছে এইখন গাড়ীখন চাইড কৰি দিলে ভাল হ'ব এইফালে চাওক টনবিৰে আৰু কৰিছ মই পূৰা ভিডিঅ' বনাইছে আৰু এইফালে চাওক আমাৰ মানে নদীখন ইয়াৰ পৰা বৈ আহিছে এইয়া চাওক ইমান বতাহ দিছে গাইজ পূৰা ঠাণ্ডা ঠাণ্ডা ভাল লাগি গৈছে এইয়া চাওক নদীত তললৈ যাম অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই আছ পাহাৰে পাহাৰ পাহাৰ চাৰিওকাষে এই চাওক ইমান ধুনীয়া পৰিৱেশ বতাহ দি আছে এইফালে টানবীৰে পূৰা মানে ফ্ৰেছ বতাহ লৈ আছে মগ্ন মানে হেৰিটো একদম ভাল লাগি আছে দেই সঁচাকে আৰু তাতে কোনোবাই যদি অকণমান হিলাই দিয়ে ভয়ত কলিজা কবি থাকে এনেকুৱা লাগিব মানে তোমাক লৈ লৈ গৈ গৈ আছে আৰু নদীৰ পানীখিনি চাওক ইমানে চফা দলং নহয়

আছে কৰিশ্মা কেমেৰামেন হৈছে চাওকচোন কিমান ধুনীয়াকৈ ভিডিঅ' বনাই দিছে কৰিশ্মাই সেয়া চাওক ধুনীয়াকৈ কৰিশ্মা হাই কৰি দিয়া ব্যস্ততাৰ মাজতো হাই কৰিছে আমাৰ ছোৱালীজনী দেখিছেনে কিমান মানে হেৰি হয় এইফালে যোৱা আমাৰ হিৰ'ৰ পৰা গান গাই আছে পূৰা বিজি হৈ আছে ৰীলচ বনোৱাত আৰু মই এইফালে চাওক পাহাৰ চাই আছোঁ কি কৰিম তাতে ৰিয়েল বনোৱালৈকে অকণমান টাইম পাছ কৰি দিওঁ সেইফালে চব মানে গধূলিও হৈ আছে যিহেতু টাইম হৈ গৈছে চাৰিটা পাঁচটা বাজি গ'ল এতিয়া ঘৰলৈও যাব লাগিব অকণমান সোনকালে যাওঁ কাৰণ ইয়াত বতাহ বহুত দি আছে আৰু মোৰ ঠাণ্ডা পালে দিগদাৰেই আছে কাটো আকৌ উঠিব সেইকাৰণে চব কৰিশ্মা আৰু ময়ো বনাই ল'লোঁ এটা ৰিলচ যিহেতু আমি দুজনীয়ে চেম চেম কাপোৰ পিন্ধিছিলোঁ ভাবিলোঁ দুজনীয়ে এটা ৰিলচকে বনাই লওঁ আকৌ হয়নে নহয় এইফালে পেহীয়ে পূৰা বাই বাই দি আছে এইফালে ন অ হেৰি আছে আগে ইমান মৰম মাৰিলা ফটো মাৰিলা ঠিক আছে দিয়া বিদায় দিব আহি গ'ল পেহী এতিয়া আমি যাবলৈ ওলালোঁফালে যাওঁগৈ আৰু এতিয়া আহা মাহীয়ে আকৌ উলিয়াই দিলে ভাত যিহেতু ভাত হৈ গ'ল সেইকাৰণে চব ঠাণ্ডা ৰাইটি হৈ গ'ল আহি পালোঁ অকণমান ঘূৰিলোঁ ফুৰিলোঁ এতিয়া ভাত পানী খাম ভাত পানী খাই ঘৰলৈ যোৱা ফলবোৰ দেখিছেনে ইমান আইটিম বনাইছে বনাইছে বচি ফিচি বনাইছে কাজিৰঙাতো পাই গৈছোঁ আজি বৰদেউ অলপ খোৱা নাছিলো আৰু আমি তেনেকে বনাব নোৱাৰো ইয়াত মাহীয়ে বহুত ধুনীয়াকে বনাইছে সেইটো খাম আমি গৰিশম্মা এৰিশ্মাই ভাত খাবলৈ মাতিছো কাটি অহা নাই কাৰণে নাই কোৱা ৰুটি আছো ফাৰ্ষ্ট টাইম আহিছোঁ এনেকুৱা লাগিছে যে বহুত দিনৰ চিনাকি আৰু গাঁৱলীয়া মানুহৰটো জানেই কিমান কাৰণ গাঁৱলীয়া মানুহ বহুত ধৰণৰ চিনেহাত মানে আলহীক আদৰ হেৰি কৰে আদৰ যত্ন কৰে আৰু তেনেকুৱাই ইয়াত লাগিছে মানে বহুত ভাল লাগিছে আৰু ইয়াত চাব পাৰি একদম মানে গাঁৱলীয়া সোমাই বহুত তাতে মানে এনজয় ফিল কৰিছে যে মাতি থাকে এইফালে বাকী খানা খাই লওঁ আমি এইবোৰ দেখিছে নহয় ল'ৰা ছোৱালীবোৰ দৌৰা দৌৰি কৰি আছে এইফালে এই যদি এইফালে কৰিছিনা অঁ এইফালে কৰিছো মই ভাত লৈ লৈছে কেন অলপ এইটো চবতচে বেছি ভাল বস্তু দেই এইটো খাৰৰ তৰকাৰী বুলি কয় খাৰ খাইছেনে খাৰৰ তৰকাৰী খাইছে ন ঠিক আছে দিয়া ফাইনেলি আহি পাই গ'ল মাতোতে মাতোতে হাত চাত ধুই লৈছে আমি খানা খাই ল'ম ভাত কমাইছে কৰিছো ডাইটিঙত আছে কৰিছো সেইকাৰণে ভাত কমাই আছে হা